ইউডিএফৰ লগত সম্পৰ্ক কৰাতকৈ আমি বিজেপিৰ লগত ডাইৰেক্ট কৰাই ভাল। ইউডিএফে আমাক পিছফালৰ পৰা মাৰে। ইউডিএফে আপোনাক পিছফালৰ পৰা মাৰে? বিজেপিয়ে আগফালৰ পৰা মাৰিব। বিজেপিয়ে আপোনালোকৰ আগফালৰ পৰা মানে ইমান মাৰণ দানে। ইউডিএফে আমাক পিছফালৰ পৰা মাৰে, বিজেপিয়ে আগফালৰ পৰা মাৰিব, গতিকে ডাইৰেক্ট কৰাই ভাল। আৰে বাইদেউ, ইউডিএফে আপোনালোকক পিছফালৰ পৰা মাৰে, বিজেপিয়ে আপোনালোকক আগফালৰ পৰা মাৰে, নহয় মানে আৰে মামা হৈছে কি? হে, দুই ফালে কিয় মাৰি থাকে ভাই, একফালে মাৰক না। আৰে এজু কি তো গার্লফ্রেন্ড হয়? হয়। তাবা কি হল? মই বস্তু নিবলৈ আছে, বস্তু নিবলৈ মাতিছে মই আইছো। কি কি দিছিলি নো? বহুত বস্তু লৈছে, বহুত লাগে। এনে কি কি দিছিলি? বহুত বস্তু লৈছে। কি কি? শুনিলে প্ৰেমিকৰ বয়স 20 আৰু বাইদেউ আপোনাৰ আপোনাৰ বয়স কিমান? 23 বছৰ নহয় মানে বাৰু কেনেকে সম্ভৱ? আৰে মোক এটা কথা কওক, কোনটো এংগুলৰ পৰা বাৰু এইজনীক দেখাত 23 বছৰীয়া যেন লাগে? 23 বছৰ? 23 বছৰ? এজনী 23 বছৰীয়া দেই, আমাৰ ইয়াত 23 বছৰীয়া গাভৰু ফুলকুমলীয়া বাইদেউ, সুন্দৰ, একেবাৰে সুন্দৰ এটা মানে প্ৰেম কাহিনী। প্ৰেমিকৰ বয়স 20 আৰু প্ৰেমিকাৰ বয়স এইফালে 23 বোলে 23 বছৰ। মানে 20 বছৰীয়া প্ৰেমিক, এইটো হৈছে আমাৰ প্ৰেমিকা। এই হাল হেৰৌ, ভালকৈ চালা চাগে তোৰ মাৰেও তাইতকৈ অলপমান সৰু হবয়ে। কিমান দিন হল ভাল পোৱা? 3-4 বছৰ। কি কি দিলি? 3-4 বছৰৰ ভাল পোৱা মানে তই 16-17 মান বছৰ বয়সৰ পৰা এই লগত ভাতো খাই আছিল। সঁচাকে মানিছো কিন্তু প্ৰেমে নামানে বয়সৰ বাধা। কলেজত পঢ়াব দিছে, আমি বিনামূলীয়া এডমিশ্যন কৰি দিছো, মাকে ৰাতিপুৱা ভাত খাই ল'ৰাটোক কলেজলৈ পঠাই যে মোৰ ল'ৰা ডাক্তৰ হ'ব, ইঞ্জিনিয়াৰ হ'ব। আৰু আমাৰ দেখিলে নাই বাৰু ইফালে আমাৰ ল'ৰাই আহি কৰি আছে কি? হাই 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 হাই, ৰবা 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 ৰবা, এক মিনিট, এ উৰুলি দিয়া। আৰে কলেজত আহি কলেজ ড্ৰেছত পাতিছে বিয়া। সঁচাকে কিন্তু জন্ম মৃত্যু বিবাহ আৰু চেণ্ডেলৰ ফিতা, কাৰ কেতিয়া কি হৈ যায় কোনেও গমকে নাপায়। ওহো, কি কম আৰু, কবলৈ আচলতে ভাষা নাইকিয়া। হেৰৌ, তহঁতৰ দৰে এই নিব্বা নিব্বি আৰু চাপৰি মুখাৰ কাৰণে চালা আজিকালি ইনষ্টাগ্ৰাম ৰিলছটো ভালদৰে চাব নোৱাৰি। নহয় মানে আপুনি যেতিয়াই চাব খালি এই সোপা এই সোপা এই সোপাই, এলা কিহে বাবাইছে ইহঁতক। ইয়ে বড়ি আচ্ছি বাত কহি আ, ইহঁতৰ মান বয়সত চালা আমাৰ হেৰিটোৱে একেবাৰে চেইন মাৰোতে ফাঁচি গৈছিল, কিন্তু আজিকালিৰ ল'ৰা ছোৱালী। ওহো, মহাপতে মানে ইহঁত দুটাক একেবাৰে এনেকুৱাকে বলিয়া কৰিছে। দেখিছে না নাই বাৰু আপোনালোকে, একেবাৰে বিছনা চিছনা মানে ভাঙি দিব খোজে। আৰে ভাই, তহঁতে মক্কেলামি কৰ, মৰম কৰ তহঁতৰ কথা, কিন্তু কেমেৰাৰ সন্মুখত আহি পেলাই যে আমাক দেখাই এইবিলাক ফপতিয়ামি হোৱাই। অ'কে ভণ্টি অ'কে, এখনি হৃদয় তাতে তুমি আৰু আমাৰ দাদা এটা সুন্দৰ পৰিৱেশ গঢ়ি তুলিবা। যাই যাই বুকুতে মানে বাৰু বাল্য বিবাহ কৰিছা নেকি তোমালোক দুটাই? এইবিলাক নকৰিবা দেই, এইবিলাক মোৰ মোৰ মই জানো, এইটো নকৰিবা কেতিয়াও।
এই সাপি আৰু নিব্বা নিব্দি হপার মানে মক্কেল আমি আপোনালোকে কিমান চাব একদম মানে ইহতে গেলাই দিছে সো গাইস আজিৰ ভিডিওটো যদি ভাল পালে তেতিয়াহলে কৰি দিয়ক লাইক কমেন্ট শেয়ার আৰু নতুন কৈ আহিবিলাকে চেনেলটো কৰক সাবস্ক্রাইব এগেইন এই আছে একদম হেভি হেভি ৰোজ ভিডিও সো আপোনালোকে সাপোর্ট কৰিব আৰু এই ভিডিওটো অলপমান শেয়ার কৰি দিওক বহুত দিনৰ মূৰত মানে নিব্বা নিব্বি বিলাক অলপ দিলো সো পুনৰ লগ পাম আপোনালোকৰ অন্য এটা নেক্সট হেভি ৰোষ্টিং ভিডিওত আজি লৈকে আৰিলো বাই আৰে মুকেশ তাই ফোন কৰিছিল নেকি চালা তই মোক কিয় নকলি হা ভিডিও চিডিও বাদ দি হলেও মই ধৰিলো হয় নহয় ফোনটো চালা একে কাণত তলি নেক্সট টাইম এইটো ভুল নকৰবি I'm gonna go.